নমস্কাৰ বন্ধুসকল, মানস ব্ৰিডিং ফাৰ্মলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এয়া আজি মোৰ 32 দিনৰ পোৱালি। কাৰোবাক যদি লাগে পোৱালি যোগাযোগ কৰিব পাৰে মোৰ লগত। ইয়াতে 3টা মতা আছে, 2টা মাইকী আছে। আৰু এইজনী সেকেন্ড টাইম পোৱালি দিব ফেব্ৰুৱাৰী 2 তাৰিখে। প্ৰথমবাৰ এইজনীয়ে 7টা পোৱালি দিছিলে ফাৰ্ষ্ট বাৰত। এবাৰ চাওঁ কেইটা দিয়ে। আগলৈ মোৰ ভিডিঅ'বোৰ চাই থাকিব আপোনালোকে। যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটোত আপোনালোকে নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।